বৰপথৰ আৰক্ষীৰ উদ্যোগত গোলাঘাট জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ সহযোগত আজি বৰপথাৰত যান বাহন আইন সম্পৰ্কীয় সজাগতা সভা অনুষ্ঠিত হয়। মানুহে নিজৰ অনুপম জীৱনটো খন্তেকীয়া ভুলৰ বাবে যাতে হেৰুৱাব নালাগে তাৰ বাবে উক্ত কাৰ্যসূচী ৰূপায়ণ কৰা হয়। আজিৰ সজাগতা অনুষ্ঠানত বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ NCCৰ এটা দলেও অংশগ্ৰহণ কৰে। উপস্থিত বিষয়াসকলে হেলমেট পৰিধানকাৰীলৈ চকলেট উপহাৰ দি তেওঁলোকক উৎসাহিত কৰে। ৰঞ্জী মহকুমাৰ বৰপথাৰ অঞ্চলত বৰপথাৰ থানাৰ অন্তৰ্গত বৰপথাৰ টাউন অন্তৰ্গত অঞ্চল কিতাপ আমি এটা যান বাহন আইনৰ সজাগতাৰ এটা ৰেলী কৰা হ'ল। ৰেলী আমাৰ যি উৰিয়া মূল উদ্যোগ লৈছিলে আমাৰ বৰপথাৰ থানা অচি ডাঙৰীয়াই, আৰু ইয়াত আমাক এনফৰ্চমেণ্টৰ অফিচাৰ আৰু এনফৰ্চমেণ্ট মেন সকলোৱে সহযোগ কৰিলে। আৰু ইয়াত আমি মূলতঃ এটা বাৰ্তা দিব বিচাৰিছোঁ, আইন যান বাহন আইন মানি চলিবৰ কাৰণে সজাগতা সৃষ্টি কৰিব বিচাৰিছোঁ। ইয়াত আমি এটা আমি হেৰি কৰিছিলোঁ যে যোনে হেলমেট পিন্ধি আহিছিলে, আজি যোনে দেখা যাইছে কেতিয়াবা বেছিভাগেই হেলমেট পিন্ধিছে আৰু প্ৰিভিয়াম ৰাইডাৰ ৰাইডাৰ দুই দুটাই বহুত ক্ষেত্ৰত পিন্ধিছে। তেওঁলোকক আমি আৰু চেষ্টা কৰিছিলোঁ যে এনেকুৱা সৰু সৰু গ্ৰুপ মিটিং কৰি পেলাই, আমি তিনিটা এনেকুৱা ঠাইত আমি লগ হৈ পেলাই গ্ৰুপ মিটিং কৰি পেলাই অঞ্চলটো যিকে আমাৰ অঞ্চলত যান বাহন চলা ব্যৱহাৰ কৰা লোক আছিলে যোনে চলাই আহিছে তেওঁলোকক অলপ এটা গোট এটা কৰি আমি এটা বুজাব চেষ্টা কৰা হৈছে, অকণ সজাগতা সৃষ্টি কৰিব পৰা হৈছে, আইনখনৰ বিষয়ে অলপ কোৱা হৈছে আৰু লগতে তাৰ প্ৰয়োজনীয়তা আমাৰ কিমান গুৰুত্বপূৰ্ণ বা সাধাৰণ হেলমেট আমি ভাবতাম যে হেলমেট সেইটো জীৱন ৰক্ষাৰ ক্ষেত্ৰত কিমান ডাঙৰ হ'ব পাৰে বা সেই হেলমেটটোৰ অবিহনে যে হওক ঘটনাৰ ফলত পৰিয়ালটোলৈ কেনেকুৱা এটা অমানিশা নমাই আনিব পাৰে বা অন্যান্য দিশসমূহ সুধে সামৰি পেলাই কৰিছোঁ। এটা এনেকৈ আমি মাজে মাজে এৱেৰনেছ কেম্প আমি কৰি থাকিবলৈ আমি মনস্থ কৰি আছোঁ। যি আমাৰ বৰপথা থানাৰ আমাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ৰ মানে উদ্যোগত আৰু আমাৰ SDPO ছাৰ ইয়াতে আমাৰ লগত আছিলে আৰু তেখেতসকলৰ সহযোগত আমি যান বাহনৰ ক্ষেত্ৰত যিসমূহ ৰাইজ মানে ৰাইজক সজাগ আৰু সচেতন কৰিবৰ কাৰণে এটা আজি সৰু এক্টিভিটি এটা একচুৱেলি লোৱা হৈছিলে। আমি ক'ব বিচাৰোঁ যে জীৱনটো বৰ অনুপম আৰু আমাৰ জীৱনটো বৰ মিঠা হয়, খুব ধুনীয়া হয়। সেইকাৰণে আমি সেই অনুপম জীৱনটো আমি যেন আমাৰ নিজৰ বা ভুলৰ কাৰণে আমি যেন খন্তেকত এটা ৰিলেট কৰি নেপেলাওঁ তাৰ কাৰণে আমি ৰাইজক সজাগ আৰু সচেতন কৰিব বিচাৰিছিলোঁ। আৰু যিসকল ব্যক্তিয়ে আজি হেলমেট পৰিধান কৰি আহিছিলে তেখেতসকলক এটা চকলেটৰ জৰিয়তে তেওঁলোকক আমি উৎসাহিত কৰিছিলোঁ যে ভৱিষ্যতলৈও যেন তেওঁলোকে দুচকীয়া যান বাহনত তেওঁলোকে যেতিয়া যান বাহন চলায় বা যান বাহনত উঠে তেওঁলোকে যেন সদায় হেলমেট পৰিধান কৰে আৰু তেওঁলোকে সেই বাৰ্তাটো যেন তেওঁলোকৰ ঘৰলৈ বা সমাজখনলৈ লৈ যায়। আৰু আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তেও আমি সমূহ ৰাইজলৈ আমাৰ তৰফৰ পৰা এটাই আহ্বান জনাইছোঁ যে যান বাহনৰ ক্ষেত্ৰত আপোনালোক সজাগ আৰু সচেতন হওক। বৰ্তমান সময়ত যি দুৰ্ঘটনাৰ যি ভয়াৱহতা চলি আছে এই ভয়াৱহতাৰ পৰা ৰক্ষা পাবৰ কাৰণে আমি যান বাহনৰ সকলো নীতি নিয়ম আমি পালন কৰিব লাগিব। আমি যান বাহনত উঠোঁতে বা দুচকীয়া বাহন চলাওঁতে বা উঠোঁতে আমি সদায় হেলমেট পৰিধান কৰিব লাগিব, চাৰিচকীয়া বাহনত আমি ছিট বেল্ট পৰিধান কৰিব লাগিব। তাৰোপৰি যিসমূহ নীতি নিয়ম আছে নীতি নিয়ম পালন কৰি নিজৰ লগতে নিজৰ ঘৰখন তথা সমাজখন সুৰক্ষিত কৰি ৰাখিব লাগিব। এয়াই আমাৰ কামনা আৰু এইটোৱে আমাৰ সংকল্প। ধনশিৰিৰ পৰা ৰাকেশ কুমাৰ যাদৱ ৰিপৰ্ট, নিউজ 12 হোম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।